হেল্লো এভৰিওৱান, লীনা দলৈ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। মই দিনে আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি গ'লোঁ। আজি মই এই ভিডিঅ'টোত দেখুৱাম, এয়া অলপমান ধনিয়া গুটি আছিল। মই এইখিনি এডাল বেলনা বাৰীৰে ধনিয়া গুটিবোৰ অলপমান ফালি ল'লোঁ, যিহেতু ধনিয়া গুটিবোৰ গোটা হৈ আহে। তো এতিয়া মই এই কাপোৰখনতেই ধনিয়া গুটিখিনি অলপ সময় তিয়াই পেলাই থৈ দিম। এয়া মোৰ ধনিয়া গুটি তিওৱা হৈ গ'ল, এতিয়া ৰুম। মই এয়া মাটিখিনি অলপমান চহাই পেলাই লৈ থৈ দিছিলোঁ, এতিয়া ইয়াতে ধনিয়া গুটিবোৰ সিঁচি দিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মই কি কৰোঁ। মোৰ এয়া ধনিয়া গুটিবোৰ সিঁচি দিয়া হৈ গ'ল। এতিয়া মই ইয়াত অলপমান পাতল পাতলকৈ মাটি ছটিয়াই দিছোঁ, যাতে অকণমান ধনিয়া গুটিখিনি ঢাকাই থাকে। আৰু এতিয়া মই ইয়াক পানী ছটিয়াই দিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মই কি কৰোঁ, আপোনালোকক দেখাই যাম। এয়া মই কেইটামান ফেচবিন তিয়াই থৈ দিছিলোঁ ৰুবৰ কাৰণে। এতিয়া মই ফেচবিনখিনি ৰুম। আৰু এয়া মই অলপমান শাক ৰুই থৈ দিছোঁ, লাই শাক। এতিয়া মই এনেকৈ আলি বনাই থৈ দিয়া আছিলে, ইয়াতে মই ফেচবিনখিনি ৰুই দিম। তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব।